হয়, আমি এটা থিৰাং কৰিছিলোঁ বন বিভাগে যে আমি 1000 কিলোমিটাৰ নেশ্যনেল হাইৱেৰ ওচৰত আমি গাছপুলি লগাম। একৰ্ডিংলি আমি নেশ্যনেল হাইৱে অথৰিটিৰ ওচৰত লিখিছিলোঁ, তেওঁলোকে 810 কিলোমিটাৰ মাটি তেওঁলোকে আইডেণ্টিফাই আমাক কৰি দিলে। এতিয়া কালি অহাকালি পৰহিৰ ভিতৰত আমি টেণ্ডাৰ কৰিম এই যে ফেঞ্চিং টেঞ্চিঙৰ কাৰণে। কাৰণ আপোনালোকে জানে যে নেশ্যনেল হাইৱেৰ ওচৰত আমি গাছবিলাক লগালে ফেঞ্চিং নাথাকিলে অলপ দিগদাৰ হ'ব। তো টি গাৰ্ড বা ফেঞ্চিঙৰ কাৰণে আমি টেণ্ডাৰ পাতিম। মই ভাবোঁ যে এইবাৰ তেওঁলোকে 810 কিলোমিটাৰ দিলে আমি 810 কিলোমিটাৰ আমি এই ছিজনত আমি কমপ্লিট কৰিবলৈ সক্ষম হ'ম, আৰু নেক্সট ইয়াৰ যদি আৰু অলপ ল'ব পাৰোঁ তেনেহ'লে এই মানে বৃক্ষৰোপণৰ ক্ষেত্ৰত আমাৰ অসমখন বহুতখিনি আমি আগুৱাই যাব পাৰিম। ইয়াতে আমাৰ ঔষধি গছ থাকিব, ঠিক তেনেকুৱা ধৰক অৰ্ণামেণ্টেল ট্ৰিও থাকিব, ফল মূলৰ গছ থাকিব, এইটো অহা কাৰ্যকালত সমাজৰ উপকাৰত আহিব। বাজেট আমিতো SOPTৰ ফালৰ পৰা আমি লৈছোঁ, আমাৰ ষ্টেট গভৰ্ণমেণ্টে মানে আমাৰ যিমান প্ৰয়োজনীয় খৰচাটো আমাৰ দি আছে, কাজে বাজেট আমি আমাৰ বেলেগ ফালৰ পৰা আমি লোৱা নাই, ষ্টেট গভৰ্ণমেণ্টে আমাৰ দি আছে, ষ্টেট প্ৰায়ৰিটিৰ ফালৰ পৰা আমি লৈ আছোঁ। ঠিক তেনেকুৱা আপোনালোকে দেখিছে যে ফৰেষ্টত আজিৰ দিনত মই ক'ব পাৰোঁ যে এই যে আমাৰ বন মহোৎসৱটো গ'ল, এই টাইমত আমি এতিয়ালৈকে আমি ধৰক প্ৰায় গোটেইখিনি ল'লে আমি প্ৰায় 30-35 লাখ পুলি আমি ডিষ্ট্ৰিবিউট কৰিলোঁ, আমি বিভিন্ন ঠাইত লগালোঁ। এইবছৰত এতিয়ালৈকে প্ৰায় 35 লাখ পুলি ডিষ্ট্ৰিবিউট আমি কৰিছোঁ, আৰু কামো আমি অলৰেডি মই ভাবোঁ যে মানে এই পুলিবিলাক লগোৱা হৈছে বিভিন্ন ঠাইত। আমি এই এই ছিজনত, কাৰণ আমাৰ অসমত আমাৰ গাছপুলি লগোৱাৰ এইটোৱে ভাল ছিজন আৰু লগাব লাগে, এই ক্ষেত্ৰত আমি এটা সেউজ অসম নিৰ্মাণ কৰাৰ কাৰণে আমি চেষ্টা চলাই আছোঁ। আপোনালোকে দেখিছে যে খালি বন বিভাগত এইটো নহয়, ঈশ্বৰৰ কৃপাত কেইদিনমান আগতে দেখিছে যে আমাৰ চৰকাৰে, আমি চেষ্টা কৰি আছোঁ যাতে আমাৰ এই ৰাইনো পচিংটো বন্ধ হয়। কেইদিনমান আগতে আপোনালোকে দেখিছে আমি ৰাইনো প্ৰটেকশ্যন ফৰ্চে নিয়োগ আমি কৰিছোঁ। এই যোৱা 2-3 দিন আগতে আমি 5 জন ৰাইনো পচাৰ ধৰিলোঁ বিশ্বনাথৰ পিনে। এতিয়া এই ৰাইনো প্ৰটেকশ্যন ফৰ্চ আৰু কিছুমান আমি কাম হাতত লৈছোঁ, আৰু ৰাইজেও সহায় কৰি আছে। সেই ৰাইজে সহায় কৰাৰ কাৰণে আমি বহুতখিনি এই ক্ষেত্ৰতো মানে সক্ষম হৈছোঁ। তো আৰু আমাৰ আপোনালোকে জানে এক্সাইজ ডিপাৰ্টমেণ্টত এই কেইদিনমান আগতে 5-7 দিন আগতে, এসপ্তাহ আগতে আমি এটা স্কচ এৱাৰ্ড পাইছোঁ। স্কচ এৱাৰ্ডটো আপোনালোকে জানে যে আমি অল ইণ্ডিয়াৰ ভিতৰত প্লেটিনাম এৱাৰ্ডটো খালি আমি পালোঁ। এইটো অল ইণ্ডিয়াত এটাই দিয়া হয়, আমি পাইছোঁ এইকাৰণে যে আমাৰ এই অনলাইন কৰাত ইণ্ডিয়াত বিভিন্ন ডিপাৰ্টমেণ্টে কৰি আছে। মোদীজী যেতিয়া প্ৰথমবাৰ প্ৰধানমন্ত্ৰী হিচাপে বহিছিল তেতিয়া কৈছে যে কৰ ফাঁকি দিয়াৰ ক্ষেত্ৰত বা ৰেভিনিউ ফাঁকি দিয়াৰ ক্ষেত্ৰত যদি আমি অনলাইনৰ ওপৰত গুৰুত্ব দিওঁ তেনেহ'লে আমাৰ কামবিলাক ভাল হ'ব। মই দায়িত্ব লোৱাৰ পাছতে আমাৰ PWDতে বহুতখিনি আমি অনলাইন কৰিছোঁ, ঠিক তেনেকুৱা আমি এক্সাইজত কৰিছোঁ। আজিৰ দিনত ফিচাৰীতো আমাৰ অনলাইনৰ কাম আমি হেৰিত আৰম্ভ কৰি আছোঁ, আমাৰ বন বিভাগত আৰম্ভ কৰিছোঁ অলৰেডি। তো এই অনলাইনৰ ক্ষেত্ৰত এক্সাইজ বিভাগে আপোনালোকক ক'ব পাৰোঁ যে এটা ট্ৰিমেণ্ডিয়াছ ৰেছপঞ্চো আমি পালোঁ বিভিন্ন ঠাই, মানে আমাৰ যিসকল কাষ্টমাৰ আছে হেৰি আছে তেওঁলোকেও ভাল পাইছে, তেওঁলোকে কাম কৰাত বহুত সুবিধা হৈছে। মেনুৱেলি হ'লে বহুত কষ্ট আছিল, আৰু ৰেভিনিউৰ ক্ষেত্ৰততো আমি মানে 3x-4x আমি আৰ্ণ কৰিছোঁ। এইবাৰ আমাৰ চেলটেক্স লৈ গোটেইখিনি লৈ 2,500 কোটি টকাৰ ওপৰত গৈছে, এইটো অনলাইন কৰিলোঁ এইকাৰণে হৈছে। তো বিভিন্ন দিশ হয়তো বিবেচনা কৰি স্কচ এৱাৰ্ডটো দিয়া হৈছে, এইটো মই ক'ব পাৰোঁ যে আমাৰ ৰাইজৰ আৰু আমাৰ বিভাগৰ সফলতা। আপুনি যদি মোক ফিছাৰীৰ কথা সুধিছে, ফিছাৰীৰ ক্ষেত্ৰত আমি এইবাৰ নতুনকৈ এটা হেৰি লৈছোঁ, এইবিলাক আগত যি কামবিলাকতো চলি আছে, আগৰ কামৰ ভিতৰত ঘৰে ঘৰে পুখুৰী ঘৰে ঘৰে মাছ এই কামবিলাক চলি আছে। ফাৰ্ষ্ট ইনষ্টলমেণ্ট গৈছিল তেওঁলোকৰ বেংকৰ একাউণ্টত, ছেকেণ্ড ইনষ্টলমেণ্ট গৈ আছে, এতিয়া বহুতখিনি পুখুৰী প্ৰায় সম্পূৰ্ণ হোৱাৰ পাছত বহুতখিনি হৈ গ'ল। এইটো এতিয়া মাছৰ পোনা আমি দিয়াৰ ব্যৱস্থা কৰি আছোঁ। আমাৰ চিফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম উন্নয়ন যোজনাৰ জৰিয়তে, CMS গাইৰ জৰিয়তে আমি বহুত ঠাইত আমি ইম্পৰ্টছবিলাক দি আছোঁ, আমি মাছৰ পোনা দি আছোঁ,
নতুন পুখুৰীবিলাক, এই যিমানখিনি পুখুৰী নতুন হ'ব আমি চি এম এছ গাইড ফালৰ পৰা আমি তেওঁলোকক ইনপুটছ আৰু পণ্যটো দিম। ঠিক তেনেকুৱা বিভিন্ন স্কিমৰ জৰিয়তে আমি আৰ এছ স্কিম, আপোনালোকে জানে যে এতিয়া নতুন নতুন চাইণ্টিফিকেলি মানে যাতে প্ৰডাকশ্যন বাঢ়ে তাৰ কাৰণে চেষ্টা হৈ আছে। আমিও ইয়াতে আৰ এছ ৰিচাইক্লেটৰী একুৱাকালচাৰ সেই চিষ্টেমৰ জৰিয়তে আমিও এডভাৰ্টাইজমেণ্ট কৰিছোঁ, 12-13টামান আমাৰ এপ্লিকেশ্যন পালোঁ, আমি 50 লাখ টকাৰ স্কিম হ'ব, এই স্কিমবিলাক হ'ব। আৰু নতুনকৈ আমি আমাৰ বিভাগৰ উদ্যোগত আমাৰ যিসকল অফিচাৰ আছে তেওঁলোকক লৈ এইবাৰ প্ৰথমবাৰৰ নিচিনা আমি আমি এই যে চিতলৰ ব্ৰিডিংটো আমি আৰম্ভ কৰিছোঁ।